দোস্তো, মই আজি অসমীয়াত কৈছোঁ। মানে মোৰ যি চেনেলটো আছে লকাৰ লেংকা, মই আজি এটা মাইক কিনিছোঁ। এই মাইকটো আজি মই ৰিভিউ কৰি আছোঁ। আৰু প্ৰথমতে মই মাইকটো তো আজি যি মই দুটা এটা ভিডিঅ' দিলোঁ, মাই ফানী মিউজিক ছাৰ, তো সেইটো মানে মই এনেই দিছোঁ আৰু এটা ডাবলিংছ বিলিং। সেইটো মানে বেয়া কমেণ্ট নামাৰিব, বাছ লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব। তো মই লকাৰ নেলেংকা মোৰ নামটো এইকাৰণে দিছোঁ কাৰণ মই আয়ান মঞ্জুদা, আয়ান আয়ান ৰহমান, আয়ান বহুত কিবা কিবি আছে। তো মাৰিলে বিচাৰি নাপায়, লকাৰ লেংকা মাৰিলে এতিয়া আগেই বিচাৰি পায়। আৰু মই আজি মাইকটোৰে কৈ আছোঁ, তো বেষ্ট এক্সপিৰিয়েঞ্চ হ'ব লাগে। দেখিছে মাইকটো ইয়াতে আছে। তো প্লিজ মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লাইক কৰি দিয়ক। আৰু কালি মই এটা ভিডিঅ' আপলোড কৰি আছোঁ মাই ষ্টুডিঅ'ৰ ওপৰত, এইটো মাইকেদি।